হয় নির্বাচনৰ সময়ত প্ৰশাসনে গাড়ী হোম অধিগ্ৰহণ কৰে কিন্তু তেখেতসকলৰ যিখিনি প্ৰাপ্য হেই প্ৰাপ্যখিনি কিন্তু না পায় এবছৰ হৈ গল প্ৰায় বিধানসভা নিৰ্বাচনৰ কিন্তু যি প্ৰাপ্য চালকসকলৰ যিটো প্ৰাপ্য বা গাড়ী মালিকসকলৰ যিটো প্ৰাপ্য হেই প্ৰাপ্যখিনি কিন্তু আজিলৈ লাভ কৰা নাই পৌৰসভা নিৰ্বাচন আহি পালে কিন্তু এবাৰ তেখেতসকলে হুংকাৰ দিছে যে এবাৰ কিন্তু তেখেতসকলে কিন্তু পৌরসভা নির্বাচনত প্রশাসনক গাড়ি নিদিয়ে মই দেখুৱাইছো মূলৰ রূপম আছে রূপমে দেখুৱাব এই হৈছে মঙ্গলদৈ ফেবারঘাটৰ বাস স্থানৰ এক দৃশ্য এই সকল চালক কোনোবা মালিক আছে আৰু তেখেতসকলে কৈছে যে তেখেতসকলৰ যিখিনি প্ৰাপ্য বিধানসভা নিৰ্বাচনত তেখেতসকলে গাড়ী দিছিল আৰু এই গাড়ীসমূহ যি প্ৰাপ্য সেই প্ৰাপ্যখিনি কিন্তু আজিলৈ নাপালে আৰু প্ৰশাসনক অকল সৰু ডাঙৰ ট্ৰাক বাস প্ৰয়োজন হয় লগতে নাও ট্ৰেক্টৰৰ প্ৰয়োজন হয় কিন্তু তেখেতসকলে যিখিনি প্ৰাপ্য পাব লাগে সেইখিনি কিন্তু আজিলৈ সেই প্ৰাপ্যখিনি কিন্তু নাপালে যাৰ ফলত ক্ষোভিত হৈ পৰিছে আৰু এইবাৰ হুংকাৰ দিছে যে তেখেতসকলে কিন্তু এইবাৰ পৌৰসভা নিৰ্বাচনত গাড়ী নিদিয়ে কি ক'ব পইচা কিমান পাবলৈ আছে এক কোটি বিশ লাখ টকা পাব আছে সৰু গাড়ীখিনিত সৰু ডাঙৰ মিলি ফেলে কিন্তু ঘটনাটো হ'ল কি আমি বহুতবাৰ এপ্লিকেশ্যন কৰিছোঁ বহুত কৈছোঁ যে মহাশয় আমাক এছেম্বলি ইলেকশ্যনৰ 2021 চনৰ এছেম্বলি ইলেকশ্যনৰ টকাটো আমাক দিয়ক কিন্তু তেখেতে কৈছে টকা নাই আমি ক'ৰ পৰা দিম কিন্তু আগৰ উপায়ুক্ত মহোদয়ে কৈছে টকা এভেলেবল আহিছে চিন্তা কৰিব নালাগে গাড়ীবিলাক ইলেকশ্যনত দিবা আৰু মই পইচাটো দি থৈ যাম কিন্তু মাননীয় উপায়ুক্ত মহোদয় তেখেতে সেই টকাটো অন্য এটা শিতানত খৰচ কৰা দেখুৱাই তেওঁ গুচি গ'ল কিন্তু টকাটো আজিলৈকে আমাক নিদিলে আৰু নিদিয়াৰ বিনিময়ত আজি গাড়ীখিনিৰ অৱস্থা পানীত হাঁহ নচৰা অৱস্থা হৈছে গতিকে মহোদয়ৰ ওচৰত এইকাৰণে অনুৰোধ গতিকে আমাৰ এছেম্বলি ইলেকশ্যনত টকাটো সোনকালে দি মহৎ উপকাৰ কৰে যেন এয়া আমি কামনা কৰিছোঁ পৌৰসভা নিৰ্বাচনটো আহি পালে আকৌ প্ৰশাসনক গাড়ী লাগিব আপোনালোকে কি কৰিব আমি পৌৰসভাত যেতিয়া 2021 চনৰ ইলেকশ্যনৰ টকাটো নোপোৱালৈকে আমি গাড়ী দিয়াৰ সিদ্ধান্ত লোৱা নাই আৰু আমি যিহেতুকে আমি এইবাৰ গাড়ী নিদিওঁ বুলি আমি সিদ্ধান্ত লৈছোঁ কি ক'ব আপোনাৰ সৰু গাড়ী আছে মোৰ সৰু গাড়ী আছে মোৰ মেক্সিমখন আছে কিন্তু মই যোৱা বছৰ ইলেকশ্যনৰ পইচাৰে এতিয়ালৈকে পোৱা নাই আকৌ এতিয়া ইলেকশ্যনত দিলে মই কেতিয়া পাম পইচা সেইটো পইচাটো আগতো ক্লিয়াৰ কৰক তাৰপিছতহে গাড়ীটো দিয়াটো কথা হ'ব কাৰণ আমি আগৰখিনি পইচা নাপালে আমি কেতিয়া গাড়ী দিব নোৱাৰোঁ আৰু যথেষ্ট কষ্টও হয় কষ্ট হয় আমি ইলেকশ্যনত তাতে ৰাতি ডিউটিত পঠাই এওঁলোকেতো খৰা খেতিটো দিয়ে কিন্তু তাতে দোকান নাই এখন হোটেল নাই আমি তাতে ৰাতিটো ভোকে লগা নাথাকোঁ পইচাটো দিলে নহ'ব নহয় বস্তু য'ত যাম গাড়ীখন লৈ তাতে সুবিধা থাকিব লাগিব খাবৰ কাৰণে তাৰপৰা গাড়ী লৈও আহিব নোৱাৰোঁ আমি ক'লৈকে আৰু তাতে খাবৰ একো জেগা নাই ক'ত খাম আমি তাৰপৰা পৌৰসভা নিৰ্বাচন আহি পালে গতিকে আপুনি কি কৰিব গাড়ী দিবনে নাই গাড়ী এতিয়া পইচা নাপালে কেনেকৈ দিম এইটোতো পইচা নাপালে দিব নোৱাৰি কাৰণ আমাৰ আমি পইচাৰ কাৰণে গাড়ীখন দিছোঁ গাড়ীখনৰ কিস্তি আছে টায়াৰ আছে তেওঁলোকে যদি আমাৰ মূল্যটো নিদিয়ে আমি কেনেকৈ দিম তেওঁলোকৰ গাড়ীখন প্ৰশাসনক জনাইছে নাই এইবাৰ আপোনালোকে প্ৰশাসনক জনাইছে নাই জনোৱা হৈছে দুবাৰ তিনিবাৰ এপ্লিকেশ্যন দিয়া হৈছে তেওঁলোকে একো নকৰা খালী পইচা আহিলে দিম বুলি কয় আৰু আমি যিহেতুকে এই এক এঘাৰ 2021 চনত যিটো ধৰ্ণা কাৰ্যসূচী কৰা হৈছিলে সেই ধৰ্ণা কাৰ্যসূচীত আমি স্মাৰক পত্ৰ দিছিলোঁ আৰু প্লাছ ধৰ্ণা কৰিছিলোঁ কিন্তু আজি সেই স্মাৰক পত্ৰ আৰু ধৰ্ণা কাৰ্যসূচীৰ কোনো ফল আজিলৈকে নাপালোঁ আৰু সেই টকাটো কি কিয় দিবনে নিদিয়ে সেই ৰিজাল্টো আমি নাপালোঁ গতিকে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমি ইয়াৰ মঙ্গলদৈ দৰঙৰ পৰা আমি এটাই অনুৰোধ কৰোঁ যে এছেম্বলি ইলেকশ্যনৰ টকাটো যাতে আমাক সুকলমে দিয়ে আমি বহুত মহৎ উপকাৰ হ'ব আমাৰ আৰু বহুত সুবিধাজনক হ'ব কাৰণ যিহেতুকে গাড়ীখিনিৰ অৱস্থা খুব জৰাজীৰ্ণ অৱস্থা হৈ আছে কোভিডৰ বাবে এইসকল লোকৰ কিন্তু যথেষ্ট কষ্ট হৈছিল আপোনাৰ গাড়ী আছে আপুনি নিৰ্বাচনত দিয়ে গাড়ী প্ৰাপ্যখিনি পোৱা নাই কি ক'ব এতিয়া এতিয়া মই আৰু গাড়ী নাপালে আৰু কি পইচা নাপালে আমি এইবাৰ গাড়ী নিদিওঁ গাড়ী নিদিওঁ আৰু আগৰ পইচাটো উঠাই দিব লাগিব তাৰপিছতে আমি গাড়ী দি দিম আপোনাৰ গাড়ী আছে হয় গাড়ী আছে গাড়ী আছে আমি তিনিদিন ডিউটি কৰোঁ তিনিদিন কৰাৰ পাছত বহুত কষ্টৰে আমাৰ তিনিটা দিন পাৰ কৰিব লাগে তথাপি যদি আমি সেই পইচাখিনি নাপাওঁ তেতিয়া আমাৰ সৰু গাড়ী থকা বা কোনো পইচাৱলা মানুহে কিন্তু গাড়ী লোৱা নাই চব দুখীয়া মানুহে গাড়ী লৈছে এতিয়া দুখীয়া মানুহে পইচাবিলাক যদি আমাক চৰকাৰে আদায় নিদিয়ে তেতিয়াহ'লে আমি অহা ইলেকশ্যনত আমি আকৌ গাড়ী কেনেকৈ দিম এইটোতো আমাক আদায় দিব লাগিব গাড়ী দিয়াৰ পিছত যদি পইচা নিদিয়ে তেতিয়া আমাৰ গাড়ী দি কি লাভ কিস্তিৰ গাড়ী টায়াৰ আছে মবিল আছে নিজৰ পৰিয়াল আছে ফেমিলি আছে সেই গাড়ীৰ ওপৰতে আমাৰ নিৰ্ভৰ কৰা হয় যদি সেই নিৰ্ভৰ পইচাখিনি যদি আমাক নাপাওঁ তেতিয়াহ'লে আমি পৰিয়ালটো কেনেকৈ পোহপাল কৰিম এইটো মুখ্যমন্ত্ৰীৰ ওচৰত আবেদন এইসকলৰ প্ৰাপ্যখিনি আদায় দিয়া নাই যাৰ ফলত তেখেতসকলে যথেষ্টখিনি বিপদত পৰিছে আৰু এই কোভিডৰ সময়ত তেখেতসকলে যথেষ্ট কষ্ট হৈছিল কিন্তু তেখেতসকলৰ পূৰ্বৰ যি নিৰ্বাচন বিধানসভা নিৰ্বাচন সেই নিৰ্বাচনৰ প্ৰাপ্যখিনি আদায় দিলেহে কিন্তু এইবাৰ কৈছে যে পৌৰসভা নিৰ্বাচনত তেখেতসকলৰ বাহনসমূহ দিব